We are inside the Chokrosila Wildlife Sanctuary in Kokrajhar district of Assam. Here we are in search of golden langur to do a census of them. These are domesticated buffaloes. Wow. একলা একলা দিগদার হয় কারণে হইয়া সবা This guy is huge. মই যে ভিডিও কৰি আছো যে সবেই কাৰণে খং উঠিছে মানে চাই যে কি বস্তু এনেকা দেখাই দিছো এনে এনেকা সবে দি আছে এইয়া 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 পুৰা খং উঠিছে আৰু মোৰ ওপৰত গোটেইকেইটাৰ মোৰ ওপৰত খং উঠিছে লোম কম একদম গাত জাতিটোৱে এনেকুৱা চাগে অকণমান লোম কম থকা কম নহয় ইও উঠি গ'ল এতিয়া ইয়াৰো টেনচন কি হ'ল চবেই কিয় ইমান টেনচন লৈছে বাম্বু ভয় খাই যায় পটককে ওচৰত গ'লে বেছি মানুহৰ ইণ্টাৰেকশ্যন নহয়তো মানুহৰ পৰা অলপ দূৰতে থাকে পটককে চক খাই যায় Okay, see you later.